নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ছেপ্টিক টেংকৰ প্ৰতিকাৰৰ সম্পৰ্কে। বন্ধুসকল, মই আগৰ ভিডিঅ'কেইটাত আপোনালোকৰ লগত কিটচেনৰ প্ৰতিকাৰৰ সম্পৰ্কে, টয়লেটৰ প্ৰতিকাৰৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজি মই আলোচনা কৰিম ছেপ্টিক টেংকৰ প্ৰতিকাৰৰ সম্পৰ্কে। বন্ধুসকল, বাস্তু অনুসৰি ছেপ্টিক টেংক বা টয়লেট দুয়োটা যদি আমি নিৰ্দিষ্ট দিশত নাৰাখোঁ, ভুল দিশত স্থাপন কৰোঁ, তাৰ পৰা কিন্তু আমাৰ ঘৰলৈ বিভিন্ন সমস্যা আহিব পাৰে। ল'ৰা ছোৱালীৰ পঢ়া শুনাত বাধা আহিব পাৰে, উন্নতিত বাধাগ্ৰস্ত হ'ব পাৰে, ব্যৱসায় বাণিজ্যত বাধা আহিব পাৰে, চাকৰি পোৱাৰ ক্ষেত্ৰত সমস্যা আহিব পাৰে, ওচৰ চুবুৰীয়াবিলাকৰ লগত সম্পৰ্ক বেয়া হ'বও পাৰে। গতিকে বাস্তু অনুসৰি সদায় ছেপ্টিক টেংক আৰু টয়লেট নিৰ্দিষ্ট স্থানত ৰাখিব লাগে। বন্ধুসকল, এতিয়া কথা হ'ল এষ্ট্ৰ বাস্তু অনুসৰি টয়লেট আৰু ছেপ্টিক টেংক দুয়োটাকে ৰাহুৰ বস্তু বুলি কোৱা হৈছে। কিয় কোৱা হৈছে? বন্ধুসকল, ৰাহু হৈছে এটা দুষ্ট গ্ৰহ আৰু দৈত্য গ্ৰহ, গতিকে সদায় লেতেৰা, অন্ধকাৰময়, দুৰ্গন্ধময় স্থানতে সদায় ৰাহু থাকে। বন্ধুসকল, বাস্তু অনুসৰি দক্ষিণ পশ্চিম দিশটোক ৰাহুৰ স্থান বুলি কোৱা হৈছে। টয়লেট, ছেপ্টিক টেংক এই দুয়োটাই যদি আমি একেলগে স্থাপন কৰোঁ, তাৰ পৰাও আমাৰ কোনো ধৰণৰ সমস্যা নহয়। ছেপ্টিক টেংকৰ ওপৰতো আমি টয়লেট স্থাপন কৰিব পাৰোঁ, তাৰ পৰা কোনো ধৰণৰ আমাৰ সমস্যা নহয়। কথা হ'ল আমি নিৰ্দিষ্ট দিশত টয়লেট আৰু ছেপ্টিক টেংক স্থাপন কৰিছোঁ নে নাই। বন্ধুসকল, এতিয়া কথা হ'ল যেতিয়া আমি পূব দিশত ছেপ্টিক টেংক বা টয়লেট স্থাপন কৰোঁ, তেতিয়া তাৰ পৰা আমাৰ কি সমস্যা হয়? বন্ধুসকল, ছেপ্টিক টেংক পূব দিশত বহা মানে হৈছে পূব দিশৰ যিখিনি গুণধৰ্ম সেইখিনি নষ্ট হৈ যায়। তাৰোপৰি পূব দিশটো হৈছে সূৰ্যৰ দিশ, সূৰ্য হৈছে গ্ৰহৰ ৰজা, গভৰ্ণমেণ্ট জবৰ কাৰক, আমাৰ কানেকশ্যনৰ কাৰক, আমাৰ সামাজিক মৰ্যাদাৰ কাৰক। গতিকে যেতিয়া আমি ছেপ্টিক টেংকটো পূব দিশত স্থাপন কৰিম, তেতিয়াই সেইখন ঘৰলৈ সূৰ্যৰ লগত জড়িত প্ৰব্লেম আহিব। যেনেকৈ গভৰ্ণমেণ্টৰ লগত ৰিলেশ্যনবিলাক বেয়া হ'ব, ওচৰ পাজৰৰ মানুহৰ লগত সম্পৰ্কবোৰ বেয়া হ'ব, হাড়ৰ লগত জড়িত বেমাৰ হ'ব, হাৰ্টৰ লগত জড়িত বেমাৰ হ'ব, বা সেইখন ঘৰত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত সমস্যা আহিব। গতিকে তাৰ প্ৰতিকাৰ স্বৰূপে পূব দিশত থকা ছেপ্টিক টেংকক আমি কি কৰিব পাৰোঁ? যদি আমি ভাঙি পেলাই বেলেগ স্থানত লৈ যাব পাৰোঁ তেন্তে ভাল, কিন্তু যদি কিবা কাৰণত আমি নোৱাৰোঁ তেতিয়া আমি কি কৰিব লাগে? বন্ধুসকল, তেতিয়া আমি তাৰ চাৰিওফালে আধা ফুটকৈ গাঁত খান্দি দিওঁ। তাৰ চাৰিওফালে ছেপ্টিক টেংকটোৰ চাৰিওফালে ধৰক বৰ্গাকাৰকৈ বা স্কোৱাৰকৈ চাৰিওফালে আধা ফুটকৈ গাঁত খান্দি এইদৰে ষ্টেইনলেছ ষ্টীলৰ ষ্ট্ৰিপ পোৱা যায়। এইদৰে সেই ষ্ট্ৰিপটো আমি ছেপ্টিক টেংকটোৰ চাৰিওফালে বহাই দিব লাগে। এনে কৰিলে কি হ'ব বন্ধুসকল, যে যিটো নিগেটিভ এনাৰ্জীয়ে পূব দিশৰ গুণধৰ্মখিনি নষ্ট কৰি আছিলে, সেই নিগেটিভ এনাৰ্জিখিনি ব্লক হৈ যাব আৰু সেই ছেপ্টিক টেংকো আপোনাৰ কোনো ধৰণৰ অপকাৰ কৰিব নোৱাৰিব বা সমস্যাৰ সৃষ্টি কৰিব নোৱাৰিব। লগতে বন্ধুসকল, সেই ছেপ্টিক টেংকটোক গ্ৰীণ কালাৰ পেইণ্ট কৰি দিব লাগে, বা তাৰ ওপৰতে গ্ৰীণ কালাৰ কাৰ্পেট বা গ্ৰীণ কালাৰ পলিথিন আমি পাৰি দিব লাগে। দ্বিতীয় কথাটো হ'ল বন্ধুসকল, যদি আমাৰ ছেপ্টিক টেংক দক্ষিণ পূব দিশত থাকে, দক্ষিণ পূব দিশটোক কোৱা হৈছে শুক্ৰ গ্ৰহৰ স্থান, তাৰোপৰি সেই দিশটো হৈছে ঘৰখনৰ মহিলাসকলৰ স্বাস্থ্যৰ স্থান, ধনৰ স্থান, আমাৰ ডেইলি ইনকামৰ স্থান বুলি কোৱা হৈছে দক্ষিণ পূব দিশত। গতিকে সেই দিশত যদি আমি ছেপ্টিক টেংক স্থাপন কৰি লওঁ, তেতিয়া কিন্তু আমাৰ ঘৰলৈ ধন টকা পইচাৰ সমস্যা, মহিলাসকলৰ স্বাস্থ্যৰ অৱনতি, এনেধৰণৰ সমস্যা আহিব, লগতে লিগেল প্ৰব্লেমো হ'ব পাৰে। বন্ধুসকল, যিহেতু ছেপ্টিক টেংকত পানী থাকিব আৰু ছেপ্টিক টেংকটো আমি দকৈ খান্দিব লগা হয়, গতিকে অগ্নিস্থানত পানী গুচি যাব, লগে লগে সেই স্থানটো দূষিত হৈ যাব। যিহেতু বৃহস্পতিৰ নিচিনাকৈ শুক্ৰও এজন গুৰু, শুক্ৰ এজন ব্যক্তিক ধন টকা পইচা গাড়ী ঘোঁৰা ইত্যাদিবিলাক প্ৰদান কৰে, ধন প্ৰদান কৰে, ধনলক্ষ্মীৰ দিশ বুলিও দক্ষিণ পূবকে কোৱা হৈছে। গতিকে সেই স্থানত ছেপ্টিক টেংক থকাটো অত্যন্ত বেয়া। এইখন ঘৰৰ ধন টকা পইচাৰ সমস্যা, ধন টকা পইচা ক'ৰবাত ফচি যোৱা, কাম কৰি বিল নোপোৱা, এনেধৰণৰ সমস্যা হ'ব পাৰে। তাৰ প্ৰতিকাৰ স্বৰূপে আমি কি কৰিব? তাৰ প্ৰতিকাৰ স্বৰূপে দক্ষিণ পূবত থকা ছেপ্টিক টেংকটো চাৰিওফালে স্কোৱাৰকৈ আমি আধা ফুটকৈ গাঁত খান্দি তাৰ চাৰিওফালে এইদৰে আমি তামৰ ষ্ট্ৰিপ, কপাৰ ষ্ট্ৰিপ চাৰিওফালে লগাই দিব লাগে। তেতিয়া সেই ছেপ্টিক টেংকৰ যিখিনি নিগেটিভিটি থাকিব সেইখিনি দূৰ হৈ যাব আৰু যিখিনি সমস্যা আপুনি ফেচ কৰি আছে সেইখিনি সমস্যাৰ পৰা আপুনি উদ্ধাৰ পাব। বন্ধুসকল, পাৰিলে ছেপ্টিক টেংকটো তাৰ পৰা উঠাই দিয়াই ভাল, কিন্তু যদি কিবা কাৰণত নোৱাৰে তেন্তে আপুনি এইটো উপায় সহায় ল'ব পাৰে। আৰু তাৰ লগতে ছেপ্টিক টেংকটোক ৰেড কালাৰ পেইণ্ট কৰি দিব লাগে, আৰু যদি ৰেড কালাৰ পেইণ্ট কৰিব নোৱাৰে তেন্তে তাৰ ওপৰত
ৰঙা ৰঙৰ পলিথিন পাৰি দিবলৈ। বন্ধুসকল, তাৰপিছত যদি আমাৰ ছেপ্টিক টেংকটো একেবাৰে ডাইৰেক্ট দক্ষিণ দিশত থাকে, একজেক্ট দক্ষিণ দিশত থাকে, তেন্তেও আমাৰ ঘৰলৈ সমস্যা আহিব পাৰে। বন্ধুসকল, দক্ষিণ দিশটো হৈছে মংগলৰ দিশ। দক্ষিণ দিশটোত যদি আপুনি ছেপ্টিক টেংক বনাই দিয়ে, ছেপ্টিক টেংক যিহেতু দ হ'ব, লগতে তাত পানী থাকিব আৰু সেই দিশটোকো অগ্নিদিশ বুলিয়ে কোৱা হৈছে। গতিকে সেইখন ঘৰত ব্যক্তিসকলে আত্মবিশ্বাসৰ অভাৱ হ'ব, ঘৰখনত থাকিয়েই ভাল নালাগিব, মন অশান্ত হৈ থাকিব, এখন ঘৰ কাজিয়া কৰিয়াল হ'ব পাৰে ঘৰত। অকল তাৰোপৰি সেই দিশটো জমৰ দিশ বুলি কোৱা হৈছে, গতিকে সেইখন ঘৰলৈ সমস্যাও আহিব পাৰে। বিশেষকৈ এক্সিডেণ্ট হ'ব পাৰে, দুৰ্ঘটনা হ'ব পাৰে, ফায়াৰ এক্সিডেণ্ট হোৱাৰ পূৰ্ণ সম্ভাৱনা থাকে এইখন। গতিকে তাৰ প্ৰতিকাৰ স্বৰূপে আমি তাৰ চাৰিওফালে আধা ফুটকৈ গাঁত খান্দি কপাৰ ষ্ট্ৰিপ লগাই দিব লাগে আৰু তাৰ ওপৰত পাৰিলে ৰেড পেইণ্ট কৰি দিব লাগে ছেপ্টিক টেংকটোৰ ওপৰত। এনে কৰিলে দক্ষিণ দিশত থকা ছেপ্টিক টেংকৰ যিখিনি দুখ থাকে সেইখিনি দূৰ হয় আৰু তাৰ নিগেটিভিটিখিনি দূৰ হৈ যায়। বন্ধুসকল, তাৰপিছত ছেপ্টিক টেংক বা টয়লেট বনাবৰ কাৰণে একেবাৰে উপযুক্ত স্থানটো হ'ল দক্ষিণৰ মধ্যভাগৰ পৰা দক্ষিণ পশ্চিম কৰ্ণাৰ মাজত, অৰ্থাৎ যিটো দক্ষিণো নহয় দক্ষিণ পশ্চিমো নহয়, যাক কোৱা হয় দক্ষিণ দক্ষিণ পশ্চিম, অৰ্থাৎ চাউথ অফ চাউথ ৱেষ্ট, SSW যাক কোৱা হয়। তাতে আমি টয়লেট, ছেপ্টিক টেংক ইত্যাদিবিলাক স্থাপন কৰিব পাৰোঁ। যিহেতু বাস্তু অনুসৰি সেই দিশটোক কোৱা হৈছে বিসৰ্জনৰ দিশ, গতিকে তাত টয়লেট স্থাপন কৰিলে আমাৰ কোনো ধৰণৰ সমস্যা নহয়। বন্ধুসকল, তাৰপিছৰ কথাটো হ'ল যদি আমাৰ ছেপ্টিক টেংকটো আমি একেবাৰে দক্ষিণ পশ্চিম কৰ্ণাৰতে স্থাপন কৰি দিওঁ, তেতিয়া কি হ'ব? কিন্তু দক্ষিণ পশ্চিম দিশটো অলৰেডি ৰাহুৰ দিশ, গতিকে ৰাহুৰ দিশত ৰাহুৰ বস্তু ৰখাৰ লগে লগে ৰাহু আৰু পাৱাৰফুল হৈ যায়। আৰু যদি কেনেবাকৈ আপোনাৰ ঘৰৰ কোনোবা এজন সদস্যৰ ৰাহু কিবা কাৰণত দুখ আছে, তেন্তে সেইখন ঘৰত নানান সমস্যা আহিবলৈ ল'ব। বিশেষকৈ ঘৰত কাজিয়া হ'বলৈ ল'ব, ধন টকা পইচা নিতিকিব, কিবা এটা কাম কৰিলে একেধৰণৰ কামত আপুনি ব্যস্ত হৈ থাকিব নোৱাৰিব, নানান ধৰণৰ সমস্যা আহিব। ঘৰৰ ব্যক্তিজন, বিশেষকৈ মূল ব্যক্তিজনৰ সমস্যা বিচাৰি নাৰিব। ঘৰলৈ নতুন নতুন বেমাৰ আহিব, ওচৰ চুবুৰীয়াৰ লগত সম্পৰ্কবোৰ বেয়া হ'ব, এনেধৰণৰ কিছুমান সমস্যা আহিব। আনকি ঘৰত যদি বিবাহযোগ্য ল'ৰা আৰু ছোৱালী থাকে তাৰ ক্ষেত্ৰতো সমস্যা আহে। কিন্তু যদি দক্ষিণ পশ্চিমত আপোনাৰ ছেপ্টিক টেংক বা টয়লেট বা পানীৰ উৎস থাকে, বন্ধুসকল, তাৰ প্ৰতিকাৰ স্বৰূপে আমি কি কৰিব পাৰোঁ? তাৰ প্ৰতিকাৰ স্বৰূপে সেই ছেপ্টিক টেংকটোৰ চাৰিওফালে আধা ফুটকৈ গাঁত খান্দি আমি এইদৰে ব্ৰাছৰ ষ্ট্ৰিপ লগাই দিব পাৰোঁ। এইটো ব্ৰাছৰ ষ্ট্ৰিপ, এই ব্ৰাছৰ ষ্ট্ৰিপটো লগাই দিলে তাৰ যিখিনি নিগেটিভিটি থাকে সেইখিনি দূৰ হয়। লগতে আমি সেই ছেপ্টিক টেংকটো য়েল্ল' কালাৰ পেইণ্ট কৰি দিব লাগে, বা নোৱাৰিলে তাৰ ওপৰত আমি হালধীয়া ৰঙৰ পলিথিন পাৰি দিব লাগে। এনে কৰিলে সেই দক্ষিণ পশ্চিম দিশত থকা ছেপ্টিক টেংকটোৰ নিগেটিভিটিখিনি শেষ হৈ যায়। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে পশ্চিম দিশ। পশ্চিম দিশটো শনিৰ দিশ বুলি কোৱা হৈছে, পশ্চিম দিশটো কোৱা হৈছে লাভৰ দিশ, মেনিফেষ্টেশ্যনৰ দিশ বুলি কোৱা হৈছে। গতিকে পশ্চিম দিশৰ টয়লেট থকা মানে হৈছে সেইখন ঘৰত টকা পইচা সঞ্চয়ত সমস্যা, কিবা এটা কাম কৰিলে সেইখন ঘৰত লাভ হওঁতে দেৰি হ'ব, যিদৰে আপুনি আশা কৰিব সেইদৰে আপুনি লাভ নাপাব, ব্যৱসায়িক উন্নতিত বাধাগ্ৰস্ত হ'ব। গতিকে তাৰো প্ৰতিকাৰ স্বৰূপে আমি পশ্চিম দিশত থকা ছেপ্টিক টেংকটো চাৰিওফালে এদৰে আমি আইৰণৰ ষ্ট্ৰিপ লগাব লাগে। চাৰিওফালে আইৰণৰ ষ্ট্ৰিপ লগাই সেই ছেপ্টিক টেংকটো হোৱাইট কালাৰ পেইণ্ট কৰি দিব লাগে, বা তাৰ ওপৰত হোৱাইট কালাৰ পলিথিন পাৰি দিব লাগে। এনে কৰিলে পশ্চিম দিশত থকা ছেপ্টিক টেংকৰ যিখিনি দুখ থাকে সেইখিনি দূৰ হয়, তাৰ নিগেটিভিটিখিনি দূৰ হয়। বন্ধুসকল, তাৰপিছৰ মই আৰু এটা কথা কৈছিলোঁ যে ছেপ্টিক টেংক বঢ়াবৰ কাৰণে আৰু এটা দিশ আছে যাক কোৱা হয় ৱেষ্ট অফ নৰ্থ ৱেষ্ট, অৰ্থাৎ পশ্চিম দিশৰ মধ্যভাগৰ পৰা উত্তৰ পশ্চিম কৰ্ণাৰ মাজত এটা দিশ পোৱা হয় যিটো পশ্চিমো নহয় উত্তৰ পশ্চিমো নহয়, অৰ্থাৎ বায়ুকোণো নহয়, যাক কোৱা হয় ৱেষ্ট অফ নৰ্থ ৱেষ্ট, অৰ্থাৎ পশ্চিম উত্তৰ পশ্চিম, যিটো পশ্চিমো নহয় যিটো উত্তৰ পশ্চিমো নহয়, অৰ্থাৎ পশ্চিমৰ মধ্যভাগৰ পৰা উত্তৰ পশ্চিম কৰ্ণাৰ মাজত যিটো স্থান থাকে তাকে কোৱা হয় ৱেষ্ট অফ নৰ্থ ৱেষ্ট, তাতে আমি টয়লেটটো স্থাপন কৰিব পাৰোঁ। সেই দিশটোক বাস্তু অনুসৰি কোৱা হৈছে ডিপ্ৰেশ্যনৰ দিশ, অৰ্থাৎ সেই দিশটোত আমি নিগেটিভ দিশ বুলি ক'ব পাৰোঁ, সেই দিশত আমি টয়লেটটো স্থাপন কৰিব পাৰোঁ। আৰু সেই দিশটোত যিকেইজন দেৱতা আছে সেইজনে আমাক সমস্যা প্ৰদান কৰে, গতিকে তেনে স্থানত আমি যদি টয়লেটটো বা ছেপ্টিক টেংকটো ৰাখোঁ তাৰ পৰা আমাৰ কোনো ধৰণৰ সমস্যা নহয়। বন্ধুসকল, যদি আমি একেবাৰে নৰ্থ ৱেষ্ট কৰ্ণাৰত ছেপ্টিক টেংকটো লৈ যাওঁ তেতিয়াও কিন্তু সমস্যা আহিব পাৰে। বিশেষকৈ সেই ঘৰখনৰ ব্যক্তিসকলে ওচৰ পাজৰ ব্যক্তিৰ পৰা সমস্যাৰ সময়ত ছাপৰ্ট নাপাব, বেংকৰ পৰা লোন ল'বলৈ যাওঁতে সমস্যা হ'ব,
লগতে সেই দিশটো ছন্দময় দিশ। গতিকে সেই ঘৰৰ ব্যক্তিসকলৰ মনবিলাক হয়তো হতাশাগ্ৰস্ত হৈ থাকিব পাৰে বা মনবোৰ বিনা কাৰণত দুঃখিত হৈ থাকিব পাৰে। গতিকে বন্ধুসকল, উত্তৰ পশ্চিম দিশত থকা ছেপ্টিক টেংকটোৰ প্ৰতিকাৰ কৰাটো অত্যন্ত আৱশ্যক। তাৰ কাৰণে আমি কি কৰিব পাৰোঁ, সেই উত্তৰ পশ্চিম কৰ্ণাৰত থকা ছেপ্টিক টেংকটো চাৰিওফালে আমি ব্ৰাছৰ ষ্ট্ৰিপ লগাব পাৰোঁ, বা আমি আইৰণৰ ষ্ট্ৰিপ সহায়ত তাৰ চাৰিওফালে আমি স্কুৱাৰকৈ বা ৰাউণ্ডকৈ হ'লেও চাৰিওফালে তাক আধা ফুটকৈ গাঁত খান্দি আমি এই ষ্ট্ৰিপটো আইৰণৰ ষ্ট্ৰিপ বা আমি ব্ৰাছৰ ষ্ট্ৰিপ লগাই দিব লাগে। এনে কৰিলে তাৰ যিটো নিগেটিভিটি থাকে সেইখিনি দূৰ হৈ যায়। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে উত্তৰ দিশ। উত্তৰ দিশটো কোৱা হৈছে মানি আৰু অপৰচুনিটিৰ দিশ। জীৱনলৈ সুবিধা উত্তৰ দিশেদি আহে। তাৰোপৰি উত্তৰ দিশটো বুধৰ দিশ, বুদ্ধিৰ দিশ বুলি কোৱা হৈছে। ব্যৱসায়ীসকলৰ কাৰণে উত্তৰ দিশটো উত্তম দিশ বুলি কোৱা হৈছে। গতিকে ব্যৱসায় যদি আপুনি কৰে, উত্তৰ দিশত আপোনাৰ টয়লেট থাকে, তেন্তে আপোনাৰ কিন্তু সমস্যা আহিব পাৰে, বা ছেপ্টিক টেংক থাকিলেও আপোনাৰ সমস্যা আহিব পাৰে। ধন টকা পইচাৰ দিশ, কুবেৰৰ দিশ, সঞ্চয়ৰ দিশ উত্তৰ দিশকে কোৱা হৈছে। গতিকে উত্তৰ দিশটোত যদি আপোনাৰ ছেপ্টিক টেংক আছে, তাৰ প্ৰতিকাৰ কৰাটো অত্যন্ত আৱশ্যক। তাৰ কাৰণে আপুনি কি কৰিব পাৰে, উত্তৰ দিশটোৰ যিটো ছেপ্টিক টেংক আছে তাৰ চাৰিওফালে আপুনি এইদৰে এলুমিনিয়ামৰ ষ্ট্ৰিপ লগাই দিব পাৰে। এলুমিনিয়ামৰ উত্তৰ দিশত যিটো আপোনাৰ ছেপ্টিক টেংক আছে তাৰ চাৰিওফালে আধা ফুটকৈ গাঁত খান্দি আপুনি এলুমিনিয়ামৰ ষ্ট্ৰিপ লগাই দিব লাগে। এনে কৰিলে সেই ছেপ্টিক টেংকৰ পৰা যিখিনি নিগেটিভ এনাৰ্জি উৎপত্তি হৈছে আৰু যিটোৱে উত্তৰ দিশৰ গুণখিনি নষ্ট কৰিছে সেইখিনি দূৰ হৈ যায়। বন্ধুসকল, তাৰোপৰি সেই ছেপ্টিক টেংকটোৰ ওপৰত গ্ৰীণ কালাৰ বা ব্লু কালাৰ পেইণ্ট কৰি দিব লাগে, আৰু যদি নোৱাৰে তাৰ ওপৰত আপুনি পলিথিন পাৰি দিব লাগে, গ্ৰীণ বা ব্লু কালাৰ, যিহেতু সেই দিশটো জলতত্বৰ দিশ। গতিকে সেই দিশত আপুনি ব্লু বা গ্ৰীণ দুয়োটাই ইউজ কৰিব পাৰে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে উত্তৰ পূব। বন্ধুসকল, আগতেও মই কৈছোঁ উত্তৰ পূব দিশটো হৈছে ঈশ্বৰৰ স্থান, ঈশান বুলি যাক কোৱা হয়। তাৰোপৰি সেই দিশটোক এষ্ট্ৰ বাস্তৱ অনুসৰি কোৱা হৈছে গুৰু বৃহস্পতিৰ দিশ। গতিকে সেই দিশত ছেপ্টিক টেংক থকাটো অত্যন্ত সেইখন ঘৰৰ কাৰণে বেয়া। সেইখন ঘৰত কেঞ্চাৰৰ নিচিনা বেমাৰ ছেপ্টিক টেংকে লৈ আহিব পাৰে, ব্ৰেইনৰ লগত জড়িত সমস্যা আহিব পাৰে, ল'ৰা ছোৱালী পঢ়াত মন নবহিব পাৰে। গুৰুৰ কৃপা দৃষ্টি কেতিয়াও সেইখন ঘৰৰ সদস্যসকলে নেপাব যেতিয়া সেইখন ঘৰৰ উত্তৰ পূব দিশত টয়লেট বা ছেপ্টিক টেংক থাকিব। গতিকে সেই ছেপ্টিক টেংকটো প্ৰতিকাৰ কৰাতকৈ ভাঙি দিয়াই ভাল, যিহেতু তাৰ প্ৰতিকাৰ কৰি বৰ বিশেষ ফল লাভ নহয়। আমি যিহেতু প্ৰেক্টিকেলি বহুতখিনি কথা আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ, তাৰ পৰা আমি কথা ক'ব পাৰোঁ যে উত্তৰ পূবত থকা ছেপ্টিক টেংক বা টয়লেটৰ প্ৰতিকাৰ কৰি তাৰ পৰা বিশেষ কোনো লাভ নহয়। কিন্তু আৰু এটা উপায় আছে, যিটো উপায়ৰ জৰিয়তে আমি সেই দিশটোত যদি আমাৰ ছেপ্টিক টেংক বা টয়লেট থাকে তাৰ দুখটো দূৰ কৰিব পাৰোঁ। কিন্তু তাৰ কাৰণে সেই প্লটটোত যাব লাগিব, ভালদৰে চাব লাগিব যে সেইটো প্ৰক্ৰিয়া কৰিলে কৰাটো সম্ভৱ নে নহয়। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে ছেপ্টিক টেংকৰ প্ৰতিকাৰ সম্পৰ্কে ভালকৈ বুজি পালে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। সকলোকে ধন্যবাদ।